নাগরিকত্ব বিধেয়কৰ বিৰুদ্ধে শিল্পী সমাজৰ হুংকাৰ মঞ্চয় মঞ্চয় জুবিন গাৰ্গৰ জনজাগৰণ গান এৰি গান লোৱাৰ হুংকাৰ বাবুৰ বিৰোধীৰ ভূমিকাত ক্ষুব্ধ প্ৰস্তুতি পৰাহৰ বিজেপি চৰকাৰৰ হঠকাৰী ৰাজনৈতিক সিদ্ধান্ত আৰু অসমীয়া জাতিৰ জটিল সন্ধিক্ষণত মাৰ বান্ধি থিয় হৈছে অসমৰ শিল্পীসকল নাগৰিকত্ব সংশোধনী বিধেয়কৰ তীব্ৰ বিৰোধিতাৰে বিহু মঞ্চই ধাৰাবাহিক প্ৰতিবাদ অব্যাহত ৰাখিছে জুবিন গাৰ্গে কেন্দ্ৰৰ কুটিল ষড়যন্ত্ৰত জুবিনৰ ক্ষোভৰ উদগিৰণ এই যে কিবা চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল কিবা এখন দিছে যে এখন ফালি পেলাই দিলে হ'ল উই ডণ্ট নীড ইট ঘণ্টা কাকো খাটি নকৰোঁ সোণাৰীৰ বিহু মঞ্চৰ পৰাই চৰকাৰক সকিয়নি দিলে জুবিন গাৰ্গে চৰকাৰে আমাক টুপি পিন্ধাব খুজিছে লাগিলে আমি নিজৰ টুপি পিন্ধিম আমি চৰকাৰৰ টুপি নিপিন্ধো অসমৰ জাপি থাকোঁতে চৰকাৰৰ টুপি পিন্ধিম কিয় যি চৰকাৰে নহওক কংগ্ৰেছ হওক বিজেপি হওক টুপি এটা পিন্ধাই দিলে বুলি নিপিন্ধো আমি আমি নিজৰ টুপি পিন্ধো আৰু তাতকৈ আমাৰ ডাঙৰ টুপি আছে জাপি আছে দৰকাৰ হ'লে আমি পিন্ধাই দিম বিধেয়কৰ বিৰুদ্ধে ৰাইজক মাৰ বান্ধি ওলাই আহিবলৈ আহ্বান জুবিন গাৰ্গৰ সকলোকে এই এমেণ্ডমেণ্ট বিল যিটো দিছে তাৰ বিৰুদ্ধে কৰিবলৈ অনুৰোধ জনাইছোঁ বিধেয়কৰ বিৰুদ্ধে মঞ্চয় মঞ্চয় জনজাগৰণ অব্যাহত ৰাখিছে জনপ্ৰিয় কণ্ঠশিল্পী বাবুৱে মঙলবাৰে বৰপথাৰৰ সংগীতানুষ্ঠানলৈ যাত্ৰাকালতে বাবুৰ হুংকাৰ গান গাওঁ কিন্তু গান ল'বলৈও কুণ্ঠাবোধ নকৰোঁ শীঘ্ৰেই জাতি ধ্বংসী বিধেয়ক প্ৰত্যাহাৰৰ দাবী বাবুৰ আমি গান গাওঁ গান হিচাপতে থাকক যদি গান বন্দুক হিচাপত ল'ব লগা হয় তেতিয়াহ'লে আমি ল'বলৈ কিন্তু কুণ্ঠাবোধ নকৰোঁ কোনো আৰু সেইকাৰণে অসম চৰকাৰক আহ্বান জনাইছোঁ যে এই আইনখন বলবৎ কোনোদিন নকৰে খুৰিব লাগিলে কিন্তু কথা ভীষণ হ'ব নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত বিৰোধীৰে হোৱা দুমুখীয়া স্থিতিত নিউজ 18 অসম নৰ্থ ইষ্টৰ সম্পাদক পৰাগমণি আদিত্যৰ দিনটোৰ শিৰোনাম অনুষ্ঠানত ক্ষুব্ধ হৈ পৰিল জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাহৰ জাতিৰ সংকটত বিৰোধীৰ এনে ভূমিকা কিয় আচলতে দুমুখীয়া চৰিত্ৰ সকলোৱে ৰূপায়ণ কৰি আছে ইয়াত কংগ্ৰেছৰ ফালৰ পৰা সম্পূৰ্ণ বিৰোধিতা বিৰুদ্ধাচৰণ আমি দেখিবলৈ পাইছিলোঁ বৰাক বুলি তেতিয়া তেওঁলোকৰ এজন বিধায়কে জোৰ সমদল লৈ তাৰ সমৰ্থনত তেওঁ আগবাঢ়ি আহিছে তেওঁলোকৰ নিজৰ ভিতৰত এটা স্থিতি সম্পূৰ্ণ মানে স্পষ্ট কৰক যে তেওঁলোকে ইয়াৰ এইখন বিলৰ সমৰ্থন কৰিছে নে বিৰোধিতা কৰিছে অসমীয়া জাতিৰ স্বাৰ্থত যদি কেতিয়াবা আঘাত সানিবলৈ আহে সেইটো আঘাত কোনো এজন অসমীয়াই সহ্য নকৰে গুৱাহাটীত অনুষ্ঠিত শুনানিত স্মাৰক পত্ৰ দাখিলৰ ক্ষেত্ৰত জনসাধাৰণে সন্মুখীন হোৱা অসুবিধাৰ সন্দৰ্ভতো প্ৰশাসনক প্ৰশ্ন তোলে অভিনেত্ৰীগৰাকীয়ে আৰু ক'ৰবাত যেন এনেকুৱা অনুমেয় হ'ল যে প্ৰশাসনৰ ফালৰ পৰাও অকণমান আণ্ডাৰ এষ্টিমেট কৰা যেন দেখা গ'ল একেদৰে জাতি ধ্বংসী বিধেয়কখনৰ বিৰুদ্ধে গানেৰে ক্ষোভ উজাৰিছে জনপ্ৰিয় শিল্পী কল্পনা পাটোৱাৰীয়ে সোণাৰীৰ পৰা হানচেং কোঁৱৰ আৰু সৰুপথাৰৰ পৰা দেৱাশিষ গৌতমৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট